Welcome back to my vlog. আজি আমি tegheria আহিছো বহুত দিনৰ মূৰত কলেজ খতম হোৱাৰ পিছত এনে আহিলো ইটা এফালে তো ইটা টিকেট লাগিব 10 টকা সিঙ্গার এখনো খোলা বেকা এরে কি উঠাই আনিলি না খায় এটো কি হয় এটো খায় হে বলে ভিটামিন বহুত এটো এটো কি মৰিব হে এটো কি বিখালে মৰিবি কলা এটো সস্তা কি 125 চলা যা I don't think you have any idea how fast I really am. I'm fast as fuck, boy. বহুত দিন মূৰত আহিছে আহি চাই ভাল লাগিছে জায়গাটো একদমে সুস্থ নহয় একদম পৰিপাটি নহয় সব ফালে লেতেৰা পিকনিক খাব ইয়াতে পেলাব চল যা যা তু যা যাবি না নাই ডুবকি লগা দাঁত তই ডুবকি লগা দাঁত তই গা ধুবলৈ মন যায় এই ভাগৰ লাগি আছে আৰু যাব না একদম ভাগৰ লাগি আছে মোৰ মই নোৱাৰো তোর বল আছে নিকো তোর একো কামৰ নাই তই এইটোকে মাৰি দিবা এই নিকে এটা মাৰি দিখাও বোলে কামান এই নাই নিকে আজি মাৰি দিখাবই হ'ব দে কি তুমি আছ দেচোন দে নিকো লান তোর পৰা যোনে লান ফাৰ্ম হয় না সি তোৰ নিচিনাই হ'ব গছৰ ডাঙৰ হ'লে গছৰ ঠাইন দিয়ে কাটি গ'ল হয় Why so up?